লগতে আছে কংগ্ৰেছ দলৰ কংকনাস যুৱ নেতা মেহদী হাছান খান ডাঙৰীয়াক স্বাগতম জনাইছো আৰু আন এগৰাকী বিশ্লেষক বাগবিতা আমাৰ সৈতে আছে মই বাগবিতা বৰঠাকুৰ আপোনাক স্বাগতম জনাইছো এতিয়া প্ৰথম কথা হৈছে দেৱজিত গোস্বামী ডাঙৰীয়া এই বিষয়টোক লৈ যিহেতু চৰ্চা হৈছে তেজস্বী যাদৱে পোনপটীয়াকৈতো চাইনিজ ৰেপ্লিকা বুলিয়ে কৈ দিলে হিমন্ত বিশ্ব শৰ্মাক যোগী আদিত্যনাথৰ আচলতে এনেধৰণৰ কথা বতৰাবোৰে আমাৰ পৰিৱেশটো কোনফালে লৈ গৈছে আপোনাৰ মতে সেইটো গৰিহণা যোগ্য তেখেতো এজন ডাঙৰ নেতা উপ মুখ্যমন্ত্ৰী আছিলে বিহাৰৰ কিছুদিন আগলৈকে ৰাষ্ট্ৰীয় জনতা দলৰ সভাপতি সেইকাৰণে এনেকুৱা ধৰণৰ এটা আমি তেওঁৰ পৰা আশা নকৰোঁ আমি এইটো ধিকাৰ দিছোঁ গৰিহণাৰ যোগ্য প্ৰথম কথা মানসিকতাটো চেঞ্জ কৰিব লাগে যিহেতু চাইনিজ ৱৰ্ডটো আপুনি দিছে কৈছে যে চাইনিজ ৱৰ্ডটো নৰ্থ ইষ্টৰ মানুহৰ কাৰণে এপ্লিকেবল হয় তেওঁলোকে ভাবে তেনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ মানসিকতা লৈ পেলাই এক ভাৰত শ্ৰেষ্ঠ ভাৰত আমি কেতিয়াও কৰিব নোৱাৰোঁ সেইটো আৰ জে ডি নেতাজন তেওঁ গৰিহণাৰ যোগ্য প্ৰথম কথা দ্বিতীয় কথা হ'ল কি যোগীজ আদিত্য নাথৰ প্ৰসংগটো আহিলে কিয় কাৰণে মই ভাবো মোৰ দৃষ্টিভংগীত হব পাৰে যে যিহেতু আদিত্যনাথেও এনেকুৱা ধৰণৰ কাম কৰি আছে তেখেতক বুলডাৰ বাবা বুলি জনা যায় বুলদাৰ বাবা হৈ গ'ল কি যিকোনো মানুহৰ তেওঁ অন্যায় কৰিছে কোনোবাই তেওঁ আইনে শাস্তি দিয়ক বা নিদিয়ক তেওঁলোকৰ ঘৰ দুৱাৰ বুট এখন ভাঙি লণ্ড বন্ধ কৰে সেইকাৰণে তেওঁক বুলডজাৰ বাবা বুলি কোৱা হয় আৰু বিশেষকে এইটো মাইনৰি ডিজ যিটো কোৱা আমি মুছলমান মানুহৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ বা যিবিলাক এৰ জড়িত থাকে এৰ বেয়া কামত তেওঁলোকৰ ক্ষেত্ৰত এইটো কৰা যেন হয় চিমিলাৰলি অসমৰ ক্ষেত্ৰতো তেনেকুৱা এটা প্ৰতিচ্ছবি তেওঁ দি কথাটো ক'ব যাওঁতে চাগে এনেকে কৈছে যে অসমতো তেনেকুৱা এটা ইংগিত দিছে নেকি যিহেতু আমি কিছুদিনৰ পৰা দেখি আছো যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই খুব মানে যিটো কয়নে মানে বাংলাদেশী বা মুছলমানৰ এগেইনষ্টত কিছু একচন লোৱা আমি দেখা পাই আছো এইটো এইটো এনেকুৱা হ'ব নালাগে আইন আপোনাৰ সমান সকলো কাৰণে সমান আইনৰ দৃষ্টিত হ'ব লাগে কি যোনে বেয়া কাম কৰিছে তেওঁ শাস্তি পাব লাগে আৰু আইন আমাৰ ইমান মানে জুডিচিয়েল ছিষ্টেমটো আমি আপগ্ৰেড কৰিব লাগে চাওক আজি স্বাধীনতা প্ৰায় আশী বছৰ হ'ব হ'ল এতিয়াও যদি আমি জুডিচিয়েৰীটো ইমানখিনি ষ্ট্ৰং কৰিব পৰা নাই যাতে যিখিনি দুখী হয় তেওঁলোকে ওলাই যায় তো ওলাই যোৱা এতিয়া যোগীজাদিত্যনাথে ভাবিছে চাগে যে আমাৰ আমাৰ ছিষ্টেমটো আমাৰ ন্যায় প্ৰক্ৰিয়াটো এনেকুৱা আমাৰ সুবিধাজনক নহয় বা আমি যোনে বেয়া কাম কৰিছে ভুল কাম কৰিছে তেওঁলোকক শাস্তি দিব নোৱাৰোঁ সেইকাৰণে মই তেওঁ বেলেগ নোৱাৰি যিহেতু নোৱাৰোঁ মই সেইকাৰণে মোৰ ঘৰ দুৱাৰ ভাঙি পেলাই তেওঁলোকৰ তেওঁ এটা সাময়িক এইটো তৃপ্তি এটা লৈছে কিন্তু এইটো কোৱা এইটোৱে খুব এটা নিগেটিভ বাৰ্তা চলাইছে আৰু যিটোৰ ফল তেওঁ যোৱা লোকসভা ইলেকশ্যনত আপুনি দেখিছে যে ইউ পিত সাংঘাতিক নিজে প্ৰধানমন্ত্ৰী যিটো চিটৰ পৰা জিকিবলগীয়া হৈছে কংগ্ৰেছৰ কেণ্ডিডেটজনে তাত যদি অকণমান কৰিলেহেঁতেন বা ৰাহুল গান্ধীহঁতে গোটেই টিমটো যদি আহি পেলাই গান্ধীয়ে কৈছিলে যে প্ৰিয়ংকা গান্ধী গৈ তাত মানে যদি কেম্পেইনিং কৰিলেহেঁতেন তেতিয়াহ'লে কিজানি সেইটো সাংঘাটিক আৰু দেৰ লাখ ভোটৰ ব্যৱধানটো আৰু কমিলেহেঁতেন কথাটো হৈ গ'ল কি ন্যায় প্ৰক্ৰিয়া সকলো কাৰণে সমান সকলো কাৰণে একেই আৰু ভাৰত ইমান ডাঙৰ আমাৰ এখন ৰাষ্ট্ৰ য'ত আমাৰ এশ পঞ্চাছ এশ চল্লিশ পঞ্চল্লিশ কোটি মানুহ বসবাস কৰো সকলো কাৰণে সমান হ'ব লাগে এই যিটো ভয় ভাবেৰে নহয় ন্যায় প্ৰক্ৰিয়াটোৰ মাজেৰে গৈ পেলাই শাস্তি ভাল হয় এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কলে যে যিটো অসম বিধানসভাৰ নামাজিৰতি প্ৰসংগটো শুকুৰবাৰৰ দুঘণ্টা নামাজ বিৰতি প্ৰসংগটো সকলো বিধায়কৰ সৈতে আলোচনা কৰি লোৱা সিদ্ধান্ত যাতে বিধায়কসকলৰ প্ৰডাক্টিভিটি বঢ়াব পাৰে সেইবাবে তেওঁ দাবী কৰিছে মই কংকন দাস ডাঙৰীয়া মই কমেণ্টটো দি লওঁ তেওঁলোকে দিয়াৰ আগতে এটা ৰাজনীতি মই এইটো কিন্তু আদৰণি জনাইছো কিহৰ কাৰণে কিয় কি চাওক আমাৰ ধৰ্ম নিৰপেক্ষ দেশ ধৰ্ম নিৰপেক্ষ দেশত যেতিয়া আমি অকল শুকুৰবাৰ বুলি পেলাই মই অসম চৰকাৰ চৰকাৰী বিভাগত যেতিয়া আমি কামৰ কাৰণে যাওঁ তেতিয়া আমি দেখা পাওঁ যে আমাৰ যিটো যিটো সময়ত আমাৰ ৰোজা ৰাখে সেই গোটেই মাহটো প্ৰায় বিভিন্ন কাৰণত গুচি যায় এতিয়া আপুনি দেখিছে যে বহুতখিনি আপোনাৰ সময় আমাৰ অপব্যয় হয় আৰু সেইটো ৰাইজৰ পইচা দি যিহেতু চৰকাৰখন চৰকাৰখন ছেকুলাৰ চৰকাৰখন ছেকুলাৰ গভমেণ্টটো ছেকুলাৰ গভমেণ্টৰ মেকানিজমটো যিহেতু ছেকুলাৰ বিধানসভাখন যিহেতু ছেকুলাৰ তেতিয়াহ'লে মই এইটো ইয়াত আপোনাৰ

যেতিয়া নিৰ্বাচনৰ সময়ত আহে তেওঁলোকে আৰম্ভ কৰে কি পৰিৱৰ্তন হ'ব উন্নয়ন হ'ব অসমত যেতিয়া আমাৰ পাৰ্লিয়ামেণ্টৰ ইলেকশ্যন হৈছিল চেণ্ট্ৰেলৰ লিডাৰসকল আহিছিল অসমত অসমত আহি কয় অসমৰ অষ্টলক্ষ্মী এই সকলো কথাবিলাক এনেকুৱাকৈ দেখুৱাই যেন অসমখনক জাতি সত্তাটোক ভাল পায় অসমৰ মানুহখিনিক ভাল পায় কিন্তু সময় যেতিয়া যেতিয়া যাই থাকে তেতিয়া দেখিব বিজেপি চৰকাৰখনৰ গোটেই চৰিত্ৰটো ওলাই পৰিছে যোৱাবাৰ আপোনাৰ বানপানী সময়ত দেখিছে নাহিল কিন্তু বিজেপি দলে চমক সৃষ্টি কৰাৰ এটা প্ৰয়াস তেওঁলোকে শাসনৰ নামত শোষণ যিটো আৰম্ভ কৰিছে মই আপোনাক এটা কথা কওঁ বিজেপি দলটো বা শাসনত থকা মানুহখিনি চৰকাৰত থকা মানুহখিনিয়ে ইছ্যু ডাইভাৰ্ট কৰাত এক্সপাৰ্ট তেখেতসকলে সদায় চাব জ্বলন্ত সমস্যাবিলাক যদি উঠে তেতিয়া সেই সমস্য়া হেৰি কৰিবৰ কাৰণে এটা বেলেগ ইছ্যু লৈ গৈ যায় তেখেতসকলে ভাবে বিজেপি দলৰ নেতা কৰ্মীসকলে ভাবে যে অসমৰ মানুহৰ যিটো চিন্তাধাৰা খুব কম দিনৰ কাৰণে মনত ৰাখে সেইকাৰণে তেখেতসকলে পাই অসমত কি কৈছিলে যেতিয়া এশ দিনত কৰা যি প্ৰতিশ্ৰুতি আছিল আজি নাইকিয়া হৈ থাকিল জোনমণি ৰাভাৰ মাকৰ সোণ চেণ্ডালো কাঢ়ি লৈ গল দুৰ্বৃত্তই জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত আজিলৈকে নলাল কথাবিলাক এইবিলাক চৰিত্ৰ কিন্তু এইখন কেনেকে কৰি আছে তেওঁলোকৰ এতিয়া আগতে আমাৰ নিৰ্বাচনৰ সময়ত তেখেতসকলৰ এটা আভাস দিয়া হৈছিল যে অসমখন উন্নয়ন হব সকলো সংস্কৃতি মানুহে পাব অসম জল জলকৈ সেই বিষয়বস্তু বেয়া সিদ্ধান্ত হৈছে অসম বিধানসভাৰ পৰা শুকুৰবাৰে যি দুঘণ্টাৰ এই নামাজ বিৰতিৰ ছুটিটো উঠাই দিয়া ব্যৱস্থা তাক লৈ এনেধৰণে তেজস্বী যাদৱৰ দৰে নেতা বা আন একাংশ নেতাই এনেধৰণৰ চাইনিজ ভাৰ্চন বুলি কোৱা বিষয়টোক লৈ আপুনি কি কব সেইটো লাগে মোক মোৰ কথাটো হল অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ষ্টেটমেণ্ট এটা দিছে মই চাইছিলো যে কলিতা এইটো সৰ্বদলীয় সিদ্ধান্ত এটা লৈছে তাতো আমাৰ বিৰোধী পক্ষ হিচাপে কংগ্ৰেছৰো আছে গতিকে এই সিদ্ধান্তটো লোৱাৰ আগতে কিন্তু এইবিলাক সিদ্ধান্তটো লব লগা কাৰণটো কি হ'ল কি কাৰণত ইমান সঘনে সঘনে এইটো যে এতিয়া চৰকাৰখনৰ কোনো কাম নাই অকল হিন্দু মুছলমান কাৰণ তেওঁলোকৰ প্ৰকৃত চৰিত্ৰটো ওলাই পৰিছে তেওঁলোকৰ চৰিত্ৰটো কি যে শন কৰি বনোৱা গোষ্ঠীক ধনী কৰিব পাৰে তাৰ কাৰণে আজি মই বিজুলী স্মাৰ্ট মিটাৰৰ কথাটোয়ে কৈছো দুহেজাৰ একৈশ চনত এটা অফিচ মেমৰিয়েল চেণ্ট্ৰেল কোম্পানীৰ পৰা ওলাইছিলে তাত কৈছিলে যিবিলাক ঔদ্যোগিক খণ্ড আছে বা চৰকাৰী আছে তাতে স্মাৰ্ট মিটাৰ লগাব লাগিব কিন্তু আমাৰ অসমত কি কৰিলে আদানীৰ দৰে মানুহ

প্ৰথম ক'ব লাগিব আপুনি যোনটো বিষয় উত্থাপন কৰিছে এই চাইনিজ ভাৰ্চন বুলি যোনটো কথা কৈছে এইটো নিশ্চয়কৈ একেবাৰে গৰিহণাৰ যোগ্য এটা কথা কৈছে আৰ জে ডিৰ নেতাজনে কাৰণ এই যোনটো শব্দ কয় চাইনিজ ভাৰ্চন বুলি যোনটো কয় সাধাৰণতে আমাৰ নৰ্থ ইষ্টৰ যিখিনি মানুহ আছে নৰ্থ ইষ্টৰ মানুহখিনিক এটা ৰেচিয়েল এটা ডিচক্ৰিমিনেশ্যন বা তেওঁলোকক তলত দেখাবলৈ গৈ এনেকুৱা ধৰণৰ উপলুঙাসচক কিছুমান কথা আমাৰ নৰ্থৰ মানুহবিলাকে সাধাৰণতে এইটো শুনা যায় আৰু শুনা যায় যে প্ৰায় ঘটনাবিলাকো ঘটি থাকে আমাৰ অসমৰে হওক বা নৰ্থ ইষ্টৰ প্ৰায়ভাগ যুৱক যুৱতী যিসকলে বিশেষকৈ ৰাজধানী চহৰখনত তেওঁলোক পঢ়িবলৈ যায় চাকৰি সূত্ৰে যায় নানা ধৰণৰ আতিশয্য তেওঁলোকে তাত মানে পায় মানে দেলহিৰ নিচিনা জেগাত কিন্তু এই কথাটো আচলতে এনেকুৱা ধৰণৰ মানসিকতাবোৰ সকলোৱে যিবিলাক সৰ্বভাৰতীয় দলৰ নেতা বা আঞ্চলিক দলৰ নেতা তেওঁলোকৰ মনোভাৱটো আচলতে আমাৰ নৰ্থ ইষ্টৰ প্ৰতি সলনি কৰিব লাগে প্ৰথম কথা এইটো নৰ্থ ইষ্টৰ প্ৰতি তেওঁলোকৰ যোনটো মনোভাৱ চাইনিজ বুলি কয় আমাক এই মনোভাৱটো তেওঁলোকে সলনি কৰাৰ প্ৰয়োজনবোধ আছে বুলি আমি ভাবোঁ আৰু দ্বিতীয়তে এটা কথা কওঁ তেওঁ যোনটো তেওঁ আচলতে কোনটো কণ্টেক্সত কৈছে তেওঁ যে ক'ব বিচাৰিছে আপুনি যোনটো ক'লে যোগী আদিত্যনাথৰ মানে চাইনিজ ৰেপ্লিকা চাইনিজ ৰেপ্লিকা ভাৰ্চন বুলি ক'লে আচলতে কথাটো এনেকুৱা যদি কোৱা নাই বেলেগ মিনিং যদি কৰিছে তেনেকুৱা যদি আমি ক'ব যাওঁ যে হিমন্ত বিশ্ব শৰ্মাৰ আচলতে কাম কাজ বিলাক চাইনিজ মাল বুলি ক'লে আমি কি বুজো চাইনিজ মাল মানে বেছি দিন নীতিকেইটা মানে বস্তুটো চাইনিজ মালটো আমি জানোৱেই যে কেইদিনমান হোৱাৰ পিছত এইটো প্ৰথমতে বৰ ধুনীয়াকে চলি থাকে কেইদিনমান চলাৰ পিছত এই বস্তুটো একেবাৰে বেয়া হৈ যায় আৰু এইটো মানে ৰিপেয়াৰো কৰিব নোৱাৰে মানে সেইটো একেবাৰে পেলাই দিব লাগে ঠিক তেনেকে এইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বহু কথা কংগ্ৰেছ দলটোত থাকোতে তেওঁ যিখিনি কথা কৈছিল আৰু সেই কথাখিনিৰ লগত এতিয়া তেওঁ মানে একেবাৰে আকাশ পাতাল পাৰ্থক্য তেওঁৰ যিখিনি কথা কংগ্ৰেছত থাকোতে সম্পূৰ্ণ তেওঁ উল্টা মাৰি দিলে এতিয়া বিজেপিত অহাৰ পিছত গতিকে তেওঁ কথা কাণ্ড এইবিলাক যদি চাবলৈ যাওঁ সেইটো ফালৰ পৰা যদি আমি কওঁ কামখিনিৰ লগত এইটো কিন্তু একেবাৰে চাইনিজ পালৰ নিচিনা এইটো হয় বুলি ক'ব লাগিব চাইনিজ মাল যোনটো কওঁ আমি মই সেই অৰ্থত কোৱা নাই এই চাইনিজ মাল একেবাৰে সস্তীয়া মালটো যোনটো কৈছো সোনকালে নষ্ট হৈ যায় সেই তেনেকুৱা ধৰণৰ কিন্তু এটা তেওঁৰ কাম কাজত ফুটি উঠে আৰু দ্বিতীয়তে কব বিচাৰো যে আচলতে এই বিতৰ্ক বিলাক আহ মানে কিছুদিনৰ পৰা যিখিনি সঘনাই উঠিব ধৰিছে আমাৰ ৰাজ্যখনলৈ ৰাজ্যখনৰ গোটেই কথাখিনি সঘনাই নেশ্যনেল লেভেলটো বিতৰ্কতো গুচি গৈছে এইবোৰ আচলতে তেওঁৰ ব্যৰ্থতা বুলি ক'ব লাগিব চৰকাৰখনৰ ব্যৰ্থতা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ব্যৰ্থতা চৰকাৰখন চলোৱাত তেওঁ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে জনসাধাৰণৰ যিখিনি আশা আছে তেওঁৰ ওপৰত যিখিনি ভৰসা আছে তেওঁ একেবাৰে হেৰুৱাই পেলাইছে আজি চাওক আপুনি এটা কথা আজি যে এই যে এক লাখ চাকৰি যে যোনটো নিযুক্তি তেওঁলোকে পূৰণ কৰা বুলি ক'লে আজি যোনখিনি নিযুক্তি দিলে তাৰে বেছি সংখ্যক চাকৰি মানে ইতিমধ্যে চাকৰি কৰি থকা যিখিনি আমাৰ ঠিকাভিত্তিক শিক্ষক আছে তেওঁলোকৰ ষাঠি বছৰলৈকে চাকৰি নিয়মীয়াকৰণ হৈ আছে সেই সেই শিক্ষকখিনিকে আকৌ তেওঁলোকৰ আজি নিযুক্তি কৰিছে নতুনকৈ নিযুক্তি কৰিছে আৰু নতুনকৈ নিযুক্তি কৰাৰ ফলত শিক্ষকসকলে আপত্তি কৰিছে বহু আমাৰ লগতো যোগাযোগ কৰিছে ইতিমধ্যে তেওঁলোকে এই আপত্তি কৰিছিলি যে তেওঁলোকে যিটো বৰ্তমান দৰমহা পাই আছিলে সেই দৰমহাতকৈ এতিয়া তেওঁলোকে প্ৰায় পোন্ধৰ হাজাৰ মান টকা তেওঁলোকে কমকৈ দৰমহা পাব আকৌ নতুনকৈ যদি এই এই আজিৰ নিযুক্তিটো তেওঁলোকে লয় বহুতে এইটো স্বীকাৰো কৰা নাই তেওঁলোকে আগৰ এতিয়া আছে এতিয়া নতুনকৈ হোৱাখিনি এই তেওঁলোকৰ বহু কিতাপ সমস্যা আহি পৰিব এই ক্ষেত্ৰত আৰু তেওঁলোকৰ গ্ৰেডটো তলত গুচি যাব মানে একেবাৰে নতুনকৈ আকৌ যাব এজন আগৰ পৰা চাকৰি কৰি থকা মানুহ এজনে আকৌ আজিৰ ডেটত একেবাৰে নতুনকৈ জইন কৰিব লাগিব গতিকে এনেধৰণৰ কৰ্মকাণ্ডবোৰ আচলতে তেওঁ যিখিনি দেখাব গৈছে মানুহক যে এক লাখ নিযুক্তি লক্ষ্য পূৰণ কৰা কথাখিনি দেখাবলৈ গৈ এনেকুৱা ধৰণৰ কিছুমান কাম কৰিছে এইটো চাইনিজ মালৰ নিচিনা কব বিচাৰে অখিল গগৈ তেওঁ কৈছে এই মন্তব্য সমৰ্থন কৰা নাই তেজস্বী যাদৱৰ কিন্তু হিমন্ত বিশ্ব শৰ্মা অতি কমিউনিয়েল বুলি তেওঁ হয় দাবী কৰিছে উল্লেখ কৰিছে বাগমিতা বৰঠাকুৰ আছে আমাৰ সৈতে এগৰাকী যুৱ বিশ্লেষক হয় বাগমিতা বহুখিনি কথা আছে অসমক মিয়ালেণ্ড হব নিদিও এইবোৰ কথা মুখ্যমন্ত্ৰীয়ে কৈ থৈছে অসমৰ ভৌগলিক পৰিৱৰ্তন হৈছে বাংলাদেশী ম্যায় বসতি স্থাপন কৰিয়ে আছে কিন্তু ইউ পি এ চৰকাৰৰ এটা তথ্য আছে ইউ পি এ চৰকাৰৰ দুহেজাৰ চাৰি চনতে এটা তথ্য সেই তথ্য অনুসৰি এক লাখ আহ এক কোটি ক্ষমা কৰিব এক কোটি বিশ লাখ বাংলাদেশীয়ে ভাৰতত বসবাস কৰি আছে আৰু ইয়াৰে পঞ্চাছ লাখ অসমতে আছে বুলি কৈছে আৰু শেহতীয়াভাৱে যিটো আমি জনগাঁথনি দেখিবলৈ পাইছো সেই জনগাঁথনি এতিয়া ব্যাপক ৰূপত পৰিৱৰ্তন হৈছে অসমৰ বিভিন্ন প্ৰান্তত স্বাধীনতাৰ সময়ত আহ দৰঙত যিমান মুছলিম জনসংখ্যা আছিল সেয়া এতিয়া বাঢ়ি গৈছে আঠাইছ দশমিক আঠ শতাংশ হৈছে কামৰূপত চৈধ্য দশমিক আঠ শতাংশ হৈছে নলবাৰীত তেৰ দশমিক আঠশ শতাংশ হৈছে বৰপেটাত এঘাৰ দশমিক তিনি সাত শতাংশ হৈছে কিন্তু এই হিন্দু মুছলিমক মাতি বাকী বাংলাদেশীৰ ইছ্যুটোক লৈ পেলাই

যেনেকুৱা প্ৰক্ষাপটত ইউজ কৰে বস্তু নিজৰ লগত বিভিন্ন ক্ষেত্ৰত কনফ্লিক্টত আহিব যোনটো আমি আজিৰ দিনত আমাৰ দেশত আমি দেখিবলৈ পাই আছো আমাৰ ৰিলিজন আৰু আমাৰ মই এইটো ভাবো যে এই ছেকুলাৰিজমৰ কনচেপ্টটো আহ ধৰ্ম নিৰপেক্ষ হোৱাৰ যোনটো কথা সেইটো এটা বিৰাট ডাঙৰ এটা হিপক্ৰিটিকেল কনচেপ্ট আজিৰ দিনত এইকাৰণে হিপক্ৰিটিকেল কনচেপ্ট কিয়নো পাৱাৰত যোনখন চৰকাৰেই নাথাকে সেই চৰকাৰখনে কিন্তু ধৰ্মক নিজৰ কৰি পেলাই ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিব সেয়া কোনো পলিটিকেল পাৰ্টীৰ নাম নোলোৱাকে যদি আপুনি চাবলৈ যায় আজিৰ পৰা দহ বছৰ আগতেও যি হৈছিলে আজিৰ পৰা দহ বছৰ পিছতো যদি আপুনি চাবলৈ যায় ৰিলিজন ইজ এন ইনএিটেবল ফেক্টৰ ইন পলিটিক্স উইচ ইউ এণ্ড মি কেন চাৰপাছ তেজস্বী ৱে হিমন্ত বিশ্ব শৰ্মাক আহ আঙুলিয়াই পেলাই কলে ইয়াত কোনে কাক কি বুলি ক'লে সেই বস্তুখিনিক বাদ দি পেলাই পলিটিকেল এংগেলটো যদি আপুনি বাদ দি পেলাই চাওক তাত এটা বিৰাট আহ

কমেণ্টক লৈ পেলাই কংগ্ৰেছ এটা বহিষ্কাৰ কৰিব লগা হৈছিলে য'ত তেওঁ কৈছিলে যে পিপল ফ্ৰম দা ইষ্ট্ৰম দা ৱেষ্ট আজি তেজস্বী ৱৰ কমেণ্টটোৰ মাজত খুব বেছি পাৰ্থক্য এই কাৰণেই নাই কিয়নো মেইনলেণ্ড ইণ্ডিয়াৰ কাৰণে আমি সদায় চাইনিজ আমাৰ ফেচিয়েল ষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি পেলাই প্ৰত্যেকটো বস্তু তেওঁ সদায় চাইনিজ ৱেটো তেওঁলোকে ৰয় এইটো তেওঁলোকে তাৰপিছত যদি আহো যে এই যোনটো তিনি ঘণ্টা চাৰি ঘণ্টা যোনটো গেপ আছিলে সেই গেপটো কিয় আঁতৰাই দিয়া হল তাৰ কিছুমান যদি আমি প্ৰেক্টিকেল হেৰি চাবলৈ যাওঁ

গোটেই সামগ্ৰিকভাৱে বিষয়বোৰ চাবলৈ গলে এতিয়া ব জনসাধাৰণে বিভিন্ন ক্ষেত্ৰত মনৰ অসন্তুষ্টি প্ৰকাশো কৰি থাকে যে আমাৰ ৰাস্তা ঘাটৰ উন্নয়ন হোৱা নাই এতিয়া গুৱাহাটী ৰাস্তাবোৰৰ চাওক খোলাব আমাৰ ৰাস্তা গুৱাহাটীখনত ভালদৰে ঘূৰিব নোৱাৰি হাইৱে বোৰৰ কথাবোৰো আছেই জেগাই জেগাই পানী হোৱাৰ কথাবোৰতো আছেই আমাৰ ৰাষ্ট্ৰীয় ঘাইপথত পানী হয় সেইবোৰ সমস্যা আছেই আন আন কেতবোৰ সমস্যা বিদ্যুতৰ এৰ মিটাৰক লৈ পেলাই বা সামগ্ৰিকভাৱে সামগ্ৰীৰ দাম বৃদ্ধিক লৈ ঔষধৰ দাম বৃদ্ধিক লৈ এই সমস্যাবোৰৰ মাজত এই হিন্দু মুছলিমৰ ৰাজনীতিটোৱে মানুহক এইটো আমুৱাই গৈছে মানুহক তিতা কেহাৰ মাজলৈ লৈ গৈছে আপুনিও এটা এনে দলৰ নেতা যিটো দলেও এই সংখ্যালঘু ৰাজনীতি কৰে সংখ্যালঘু তুষ্টিকৰণৰ ৰাজনীতি কৰে আৰু আপোনালোকক বহুতে বিজেপিৰ বি টিম বুলিও অভিহিত কৰে বিভিন্ন সময়ত এই কামবোৰ কৰি আচলতে সামগ্ৰিকভাৱে আমাৰ ৰাজ্যৰ পৰিৱেশটোৱে বিনষ্ট কৰা হোৱা নাই নে আচলতে আমি ধৰ্মীয় ৰাজনীতি কৰি ধৰ্মীয় কথা বতৰাক লৈ আমি উম হিন্দু মুছলিম ৰাজনীতি কৰি আপুনি যুৱ এটা হিচাপে সঁচা কথাটো কওকচোন আজি